নমস্কাৰ, মই লিপিকা দত্ত, KRD শিক্ষণ মহাবিদ্যালয়ৰ প্ৰবক্তা। আজি আমি আলোচনা কৰিবলৈ ওলোৱা পাঠ্যসূচী হৈছে প্ৰাথমিক পৰ্যায়ত পৰিৱেশ অধ্যয়ন শিক্ষণ অৰ্থাৎ লাৰ্ণিং এনভাইৰনমেণ্টেল ষ্টাডিজ এট প্ৰাইমেৰী লেভেল। আৰু আমাৰ আলোচিত বিষয়বস্তু হৈছে প্ৰাথমিক স্তৰত পৰিৱেশ অধ্যয়ন শিকণৰ প্ৰমূল্য আৰু পৰিসৰ অৰ্থাৎ ভেলু এণ্ড স্কোপ অফ টিচিং লাৰ্ণিং এনভাইৰনমেণ্টেল ষ্টাডিজ এট প্ৰাইমেৰী ষ্টেজ। পোনপ্ৰথমে আমি আলোচনা কৰিবলৈ ওলাইছোঁ পৰিৱেশ অধ্যয়নত অন্তৰ্নিহিত প্ৰমূল্যসমূহনো কি। আমি সকলোৱে জানো যে প্ৰত্যেক বিষয়তে কিছুমান অন্তৰ্নিহিত প্ৰমূল্য থাকে। ঠিক তেনেদৰে পৰিৱেশ অধ্যয়নত অন্তৰ্নিহিত প্ৰমূল্যসমূহনো তাক আমি এতিয়া আলোচনা কৰিবলৈ ওলাইছোঁ। কিন্তু পৰিৱেশ অধ্যয়নত অন্তৰ্নিহিত প্ৰমূল্যসমূহ আলোচনা কৰাৰ আগতে আমি জানি ল'ব লাগিব যে প্ৰমূল্যনো কি, প্ৰমূল্যৰ ভাৱাৰ্থ কি। আহক ইয়াৰ চমু আভাস লওঁ। প্ৰমূল্য হ'ল কোনো এজন ব্যক্তিৰ নিজস্ব মতামত, শিকণ, জ্ঞান আৰু ব্যৱহাৰৰ ওপৰত আহৰণ কৰা নিজস্ব গুণ। প্ৰমূল্যই মানুহক ভাল বেয়া, শুদ্ধ অশুদ্ধ, গ্ৰহণীয় বৰ্জনীয় আদি চিনাক্ত কৰাত সহায় কৰে। প্ৰমূল্য অৰ্থাৎ মূল্য মানেনো কি? প্ৰমূল্য হৈছে আমাৰ কিছুমান নিজস্ব উপলব্ধি, নিজৰ আমাৰ কিছুমান মতামত, নিজস্ব আমাৰ কিছুমান গুণ। আমাৰ আচৰণ, আমাৰ ব্যৱহাৰে আমাৰ প্ৰমূল্য প্ৰতিফলিত কৰে। আমি প্ৰমূল্যৰ জৰিয়তে ভাল বেয়া, শুদ্ধ অশুদ্ধ, গ্ৰহণীয় বৰ্জনীয় আদি চিনাক্ত কৰিব পাৰোঁ। শিশুৱে ডাঙৰৰ পৰা পোৱা আচৰণ, সমনীয়াৰ পৰা পোৱা ব্যৱহাৰ আৰু শিক্ষকৰ পৰা শিকা আচৰণে তেওঁলোকৰ প্ৰমূল্য আহৰণ কৰাত তথা ভৱিষ্যতে সুনাগৰিক হোৱাত সহায় কৰে। শিশুক সৰুৰে পৰা প্ৰমূল্যবোধ ভাৱ জগাই তোলাটো অতিকৈ প্ৰয়োজন, যাতে তেওঁলোকে পৰিৱেশৰ লগত খাপ খাব পৰাকৈ জীৱনটো গঢ়িব পাৰে। আমি জানো যে শিশুৱে জন্মৰে পৰা ঘৰুৱা পৰিৱেশ পায় আৰু শিশুৱে সদায় পৰিৱেশৰ পৰাই শিকে। গতিকে জন্মৰে পৰা শিশুক এক উন্নত মানদণ্ডৰ পৰিৱেশ দিয়াটো নিতান্তই প্ৰয়োজন। যিহেতু শিশুৱে ডাঙৰৰ পৰা শিকে, সৰুৰ ব্যৱহাৰৰ পৰা শিকে, স্কুলীয়া পৰিৱেশত শিশুৱে স্কুলত থকা শিক্ষক শিক্ষয়িত্ৰী আচাৰ ব্যৱহাৰৰ পৰা শিকে। গতিকে এক উন্নত মানদণ্ডৰ পৰিৱেশ দিয়াটো শিশুসকলক নিতান্তই প্ৰয়োজন। পৰিৱেশ অধ্যয়নত অন্তৰ্নিহিত প্ৰমূল্যসমূহ। আমাৰ পাঠ্যক্ৰমৰ বিভিন্ন বিষয়সমূহত বিভিন্ন ধৰণৰ প্ৰমূল্য অন্তৰ্নিহিত হৈ থাকে। বৰ্তমান প্ৰাথমিক পৰ্যায়ৰ পৰা উচ্চ শিক্ষালৈকে প্ৰমূল্য সম্পৰ্কীয় শিক্ষা দিয়াটোত গুৰুত্ব আৰোপ কৰা হৈছে। আমি সেয়ে আগতেও কৈছোঁ যে প্ৰমূল্যবোধ ভাৱ জগাই তোলাটো শিশুসকলক নিতান্তই প্ৰয়োজন হয় আৰু সেয়েহে প্ৰমূল্যবোধৰ আৰু প্ৰমূল্যৰ লগত জড়িত বিষয়বস্তুবোৰ আমাৰ প্ৰাথমিক পৰ্যায়ৰ পৰা উচ্চ শিক্ষালৈকে পাঠ্যসূচীত অন্তৰ্ভুক্ত কৰা হৈছে। ইয়াৰ নিৰ্দিষ্ট কাৰণ আছে আৰু কিয়নো সন্নিৱিষ্ট কৰা হৈছে। নিশ্চয় ইয়াৰ পৰা কিছুমান প্ৰমূল্যবোধ ভাৱ শিশুসকলক আমি জগাই তুলিব লাগিব। এতিয়া আহকচোন আমি আলোচনা কৰোঁ পৰিৱেশ অধ্যয়ন বিষয়টোত কি কি ধৰণৰ অন্তৰ্নিহিত প্ৰমূল্য আছে। পৰিৱেশ সম্পৰ্কীয় সম্পূৰ্ণ ধাৰণা। আমি আগতেও আলোচনা কৰিছোঁ পৰিৱেশ সম্পৰ্কীয় সম্পূৰ্ণ ধাৰণা বুলি ক'লে আমি বুজিব লাগিব পৰিৱেশনো কি। উদাহৰণস্বৰূপে তেওঁলোকক পৰিৱেশৰ বিষয়ে আমি জ্ঞান দিব লাগিব। পৰিৱেশৰ যে প্ৰকাৰসমূহনো কি, পৰিৱেশৰ উপাদানসমূহ কি কি। আমি মানুহ যে পৰিৱেশৰ এক জৈৱিক উপাদান আৰু এই জৈৱিক আৰু অজৈৱিক দুই উপাদানৰ মাজৰ যি ওতঃপ্ৰোত সম্বন্ধ সেই সম্পৰ্কেও শিশুসকলক আমি অৱগত কৰাব লাগিব আৰু পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুসকলৰ এই ধাৰণা বিকাশ পায়। পৰিৱেশৰ বিভিন্ন দিশ তথা সমস্যাৰ জ্ঞান। পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুৱে পৰিৱেশৰ যি
যোগাত্মক বিজ্ঞাত্মক নানান দিশ আছে, সেই দিশৰ ওপৰত তেওঁলোকৰ সম্যক জ্ঞান হয়। তথা পৰিৱেশৰ যি সমস্যাসমূহ, সেই সমস্যাসমূহক তেওঁলোকে চিনাক্ত কৰিব পাৰে। ইয়াৰ যে যি প্ৰভাৱ আমাৰ ওপৰত পৰে, সেই প্ৰভাৱৰ বিষয়েও তেওঁলোকে উপলব্ধি কৰিব পাৰে। তাৰ পিছৰ বিষয়টো হৈছে আমাৰ পৰিৱেশৰ লগত বন্ধুসুলভ ব্যৱহাৰ কৰাৰ প্ৰৱণতা। শিশুসকলক পৰিৱেশৰ প্ৰতি এক বন্ধুসুলভ ব্যৱহাৰ কৰাৰ যি প্ৰৱণতা, সেই প্ৰৱণতা অৰ্থাৎ সেই প্ৰমূল্য আমি পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুসকলৰ মাজত মন উপলব্ধি কৰোৱাব পাৰোঁ। আমি যিহেতু পৰিৱেশৰে অংশ, পৰিৱেশক কেনেকৈ ভাল পাব, পৰিৱেশৰ লগত কেনেকৈ একেলগে খোজকাঢ়ি যাব, পৰিৱেশৰ প্ৰতি কেনেকৈ সন্মান প্ৰদৰ্শন কৰিব, এই যি মূল্যসমূহ, এই মূল্যসমূহ পৰিৱেশ অধ্যয়নৰ জৰিয়তে বিকাশ পায়। পৰিৱেশৰ প্ৰতি ইতিবাচক দৃষ্টিভংগী আৰু প্ৰমূল্য। আমি ইতিবাচক দৃষ্টিভংগী বুলি ক'লে আমি বুজিম যে পৰিৱেশৰ প্ৰতি শিশুৰ যি যোগাত্মক দৃষ্টিভংগী আৰু পৰিৱেশৰ প্ৰতি প্ৰমূল্য অৰ্থাৎ মূল্য, এই মূল্যবোধৰ ভাৱ শিশুসকলক আমি পৰিৱেশ অধ্যয়নৰ জৰিয়তে বিকাশ ঘটাব পাৰোঁ। পৰিৱেশৰ বহনক্ষম বিকাশ সাধন। বহনক্ষম বিকাশ সাধন মানে আমি ইংৰাজীত বুজিব লাগিব ছাষ্টেইনেবল ডেভেলপমেণ্ট। অৰ্থাৎ আমি পৰিৱেশক তথা পৰিৱেশৰ যি আমাৰ সমল, সেই সমলবিলাক আমি এনেধৰণে ব্যৱহাৰ কৰিব লাগিব যাতে সেই সমলবিলাক আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে নাটনি নহয়। আমি যাতে সেই আমাৰ যি প্ৰাকৃতিক আমাৰ যি সম্পদ আছে, সেই সম্পদ যাতে আমি এনেধৰণে সংৰক্ষণ কৰিব পাৰোঁ যাতে ভৱিষ্যতৰ আমাৰ যি প্ৰজন্ম আছে, সেই প্ৰজন্মই যাতে এই সমলসমূহ উপভোগ কৰিব পাৰে। শিশুৰ পৰিৱেশ সম্পৰ্কীয় নিজা অভিজ্ঞতাৰ প্ৰতিফলন তথা বিকাশ। পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুৱে যেতিয়া পৰিৱেশৰ পৰা শিকে, তেতিয়া শিশুৱে পৰিৱেশৰ পৰা নিজেই কিছুমান নিজস্ব অভিজ্ঞতা পায়। সেই অভিজ্ঞতানো কেনেকৈ প্ৰতিফলন কৰিব তাক পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিকোৱাব পাৰি বা শিকাব পাৰি। পৰিৱেশৰ প্ৰতি সচেতনতা তথা দায়বদ্ধতা। পৰিৱেশৰ প্ৰতি সচেতন হোৱা, সজাগ হোৱা, পৰিৱেশ সংৰক্ষণৰ প্ৰতি যি দায়িত্ববোধ মনোভাৱ গঢ় দিয়া, এই মূল্যবোধৰ ভাৱ আমি পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুসকলৰ মাজত জগাই তুলিব পাৰোঁ। পৰিৱেশৰ প্ৰতি শিশুৰ কৌতূহল আৰু সৃজনশীলতা বৃদ্ধি। আমাৰ পৰিৱেশত ন ন সৃষ্টি হৈ আছে, ন ন আৱিষ্কাৰ হৈ আছে। সেই ন ন সৃষ্টি, ন ন আৱিষ্কাৰৰ প্ৰতি শিশুসকলৰ মনত কৌতূহলী মনোভাৱ কেনেকৈ জগাই তুলিব লাগিব, শিশুসকলক সেই ন ন আৱিষ্কাৰৰ প্ৰতি কেনেকৈ আকৃষ্ট কৰিম, কেনেকৈ মনোগ্ৰাহী কৰি তুলিব, এই যি মূল্যবোধৰ ভাৱ, এই মূল্যসমূহ পৰিৱেশৰ অধ্যয়নৰ জৰিয়তেহে প্ৰকাশ পায়। বাস্তৱতাৰ সন্মুখীন। অন্য এক প্ৰমূল্য হৈছে বাস্তৱতাৰ সন্মুখীন। শিশুৱে কেনেকৈ বাস্তৱ জগতখন, বাস্তৱ পৃথিৱীখনক সন্মুখীন হ'ব, কেনেকৈ বাস্তৱ জগত বা পৃথিৱীখনক সন্মুখীন হ'বৰ কাৰণে নিজক কেনেধৰণে প্ৰস্তুত কৰিব, সেই যি মূল্যবোধৰ ভাৱ, সেই মূল্যবোধৰ ভাৱ পৰিৱেশ অধ্যয়নৰ জৰিয়তে আমি প্ৰতিফলন কৰিব পাৰোঁ। তাৰপিছতে প্ৰাকৃতিক সৌন্দৰ্য হৃদয়ংগম তথা অনুভৱ কৰা। শিশুসকলে আমাৰ যি প্ৰাকৃতিক, যি মনোমোহা পৰিৱেশ আছে, সেই পৰিৱেশ উপভোগ কৰিব জানিব লাগিব। সেই পৰিৱেশনো তেওঁলোকে কেনেকৈ উপভোগ কৰিব, যেতিয়া তেওঁলোকৰ পৰিৱেশৰ প্ৰতি মূল্যবোধ ভাৱ জাগি উঠিব, তেতিয়াহে তেওঁলোকে অৰ্থাৎ শিশুসকলে বা শিশুসকলৰ লগতে আমাৰ উচ্চ শিক্ষা লৈ থকা যি আমাৰ যুৱ প্ৰজন্ম আছে, তেওঁলোকেও সেই পৰিৱেশৰ প্ৰতি এক সৌন্দৰ্যৰ যি আমাৰ পৰিৱেশ আছে তাৰ প্ৰতি এক সঠিক মনোভাৱ গঢ় দিব পাৰিব আৰু পৰিৱেশৰ প্ৰতি পৰিৱেশৰ অংশ হিচাপে নিজক হৃদয়ংগম কৰিব পাৰিব। এতিয়া আমি আলোচনা কৰিবলৈ ওলাইছোঁ পৰিৱেশৰ প্ৰতি গুৰুত্ব। পৰিৱেশৰ প্ৰতি গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তাসমূহনো কি, তাৰ বিষয়ে চমুকৈ আলোচনা কৰিবলৈ ওলাইছোঁ। পৰিৱেশৰ প্ৰতি গুৰুত্ব,
ভাৰতীয় ঐতিহ্য। পৰিৱেশৰ প্ৰতি গুৰুত্ব আৰোপ কৰাৰ প্ৰয়োজনীয়তাসমূহ হৈছে, পৃথিৱীখন মাত্ৰ এটা প্ৰজন্মৰ বাবে নহয়, এটাৰ পিছত এটাকৈ পৃথিৱীত বিভিন্ন জীৱৰ বিভিন্ন প্ৰজন্ম আহিছে আৰু গৈছে। কোনো এটা প্ৰজন্মই যদি এই প্ৰকৃতি আৰু প্ৰাকৃতিক সম্পদৰ সঠিক ব্যৱহাৰ নকৰে, তেন্তে পিছৰ প্ৰজন্মৰ বাবে পৃথিৱীত বাস কৰাটো কঠিন হ'ব। সেয়েহে ভৱিষ্যত প্ৰজন্মৰ সৰ্বাংগ সুন্দৰ কথা চিন্তা কৰি পৰিৱেশৰ প্ৰতি গুৰুত্ব আৰোপ কৰাটো নিতান্তই প্ৰয়োজন। এতিয়া পৰিৱেশৰ প্ৰতিনো কিয় গুৰুত্ব আৰোপ কৰিব লাগে? আমি সকলোৱে জানো যে পৃথিৱীখন আমাৰ কোনো এটা নিৰ্দিষ্ট প্ৰজাতিৰ বা নিৰ্দিষ্ট প্ৰজন্মৰ বাবে নহয়। আমাৰ বছৰৰ পিছত বছৰ, সময়ৰ পিছত সময়ত আমাৰ বিভিন্ন প্ৰজন্ম আহিছে আৰু গৈছে। যদি কোনো এটা প্ৰজন্মই সেই সময়ত আমাৰ যি প্ৰাকৃতিক পৰিৱেশ, আমাৰ যি প্ৰাকৃতিক সমল, তাৰ যদি অপপ্ৰয়োগ কৰে, তেতিয়া ভৱিষ্যত প্ৰজন্মৰ বাবে ই হানিকাৰক হয়। সেয়েহে আমি পৰিৱেশৰ ওপৰত গুৰুত্ব প্ৰদান কৰাটো নিতান্তই প্ৰয়োজন। ভাৰতীয়সকলে পৰিৱেশক গুৰুত্ব প্ৰদান কৰাটো এক ঐতিহ্য হিচাপে চিহ্নিত হৈছে। ঋষিমুনিকে ধৰি বিভিন্ন শিক্ষাবিদ তথা কবি শিল্পীসকলেও পৰিৱেশ সম্পৰ্কীয় শিক্ষা তথা প্ৰমূল্যৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। আমাৰ ভাৰতীয়সকলে পৰিৱেশক গুৰুত্ব আৰোপ কৰাটো এক ঐতিহ্য হিচাপে চিহ্নিত হৈছে আৰু এই ক্ষেত্ৰত ঋষিমুনিকে আদি কৰি বিভিন্ন শিল্পী, কবি, সাহিত্যিক, শিক্ষাবিদেও গুৰুত্ব আৰোপ কৰিছে। প্ৰতিজন শিশুক সৰুৰে পৰা প্ৰকৃতিপ্ৰেমী কৰি তোলা তথা আমাৰ প্ৰাকৃতিক, সামাজিক, সাংস্কৃতিক পৰিৱেশৰ গুণগত মান বজাই ৰখাত শিশুক অনুপ্ৰাণিত কৰিব লাগে। পৰিৱেশৰ ওপৰত আমাৰ গুৰুত্ব আৰোপ কৰা অন্য এটা কাৰণ হৈছে আমি শিশুক প্ৰকৃতিপ্ৰেমী কৰি তুলিব লাগিব, যাতে শিশুসকলে নিজৰ প্ৰাকৃতিক পৰিৱেশক ভাল পায়। তেওঁলোকে চাৰিওফালে আৱৰি থকা যি মনোমোহা পৰিৱেশ, সেই পৰিৱেশক যাতে তেওঁলোকে সুচাৰুৰূপে সংৰক্ষণ কৰিব লাগে, সেইকাৰণেও পৰিৱেশৰ ওপৰত গুৰুত্ব দিয়াটো উচিত। পৰিৱেশ সম্পৰ্কীয় নানান সমস্যাৰ সমাধানৰ প্ৰতি সজাগ কৰিবলৈ আৰু পৰিৱেশ সংৰক্ষণৰ প্ৰতি দায়বদ্ধতা গঢ়ি তুলিবলৈ পৰিৱেশৰ ওপৰত গুৰুত্ব দিয়াটো উচিত। আমি আগতেও আলোচনা কৰিছোঁ যে পৰিৱেশত আমাৰ পৰিৱেশখন নানান সমস্যাৰে আৱৰি আছে। সেই সমস্যাৰ পৰা পৰিৱেশখনক কেনেকৈনো মুক্ত কৰিব, পৰিৱেশখনক আমাৰ কেনেকৈনো সংৰক্ষণ কৰিব, সেই সংৰক্ষণৰ প্ৰতি শিশুসকলক তথা আমাৰ যি যুৱ প্ৰজন্মক কেনেকৈ সজাগ কৰিব, সেই ক্ষেত্ৰত আমাৰ পৰিৱেশ অধ্যয়নৰ ওপৰত গুৰুত্ব দিয়াটো অতি প্ৰয়োজন। এতিয়া আমি আলোচনা কৰিবলৈ ওলাইছোঁ পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিকনীয় মূল্যসমূহ। পৰিৱেশ অধ্যয়নৰ জৰিয়তে আমি কি মূল্য শিশুসকলক শিকাব পাৰোঁ তাৰ বিষয়ে কিছু আলোচনা কৰোঁ আহক। পৰিৱেশ অধ্যয়নৰ জৰিয়তে আমি শিশুক পৰ্যবেক্ষণ শৈলী বা কৌশলৰ বিষয়ে জ্ঞান দিব পাৰোঁ। পৰ্যবেক্ষণ শৈলী বা কৌশল মানে হৈছে কেনেকৈ শিশুৱে পৰিৱেশক পৰ্যবেক্ষণ কৰিব। অকল পৰ্যবেক্ষণ কৰিলেই নহ'ব, এক সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰিব লাগিব। যেতিয়া শিশুৱে পৰিৱেশৰ প্ৰতি জ্ঞাত হ'ব, তেতিয়াহে শিশুসকলে পৰিৱেশক পৰ্যবেক্ষণ কৰিব পাৰিব, পৰিৱেশৰ নানান সমস্যাসমূহ পৰ্যবেক্ষণ কৰিব, পৰিৱেশত উপলব্ধি হোৱা আমাৰ যি সমল, সেই সমলসমূহ কেনেকৈ সংৰক্ষিত হিচাপে সংৰক্ষণ কৰিব পাৰি, সেই ক্ষেত্ৰত শিশুসকলে নানান পদক্ষেপ ল'ব পাৰিব। কিহৰ জৰিয়তে? এই পৰ্যবেক্ষণ কৌশলৰ জৰিয়তে। সেয়েহে আমি শিশুসকলক পৰিৱেশ অধ্যয়নৰ জৰিয়তে এই মূল্য বোধৰ ভাৱ জগাই তুলিব লাগিব। তাৰ পিছৰটো হৈছে প্ৰাসংগিকতা। শিশুসকলক পৰিৱেশ অধ্যয়নৰ জৰিয়তে প্ৰাসংগিক যি মূল্য, প্ৰাসংগিকতাৰ মূল্যবোধ ভাৱ জগাই তুলিব লাগিব, অৰ্থাৎ বাস্তৱমুখী কৰি তুলিব লাগিব। শিশুসকলে তেওঁলোকৰ চাৰিওকাষে নানান সমস্যা দেখা পাব, সেই সমস্যাসমূহেনো বাস্তৱ জগতত কেনেদৰে ক্ৰিয়া কৰিছে, সেই সমস্যাসমূহৰ পৰানো আমি কেনেধৰণে আমি সমস্যাৰ নানান সমস্যাৰ সন্মুখীন হৈছোঁ, ঠিক এই ক্ষেত্ৰত মূল্যবোধৰ ভাৱ জগাই তোলাক পৰিৱেশ অধ্যয়নে যথেষ্ট সহায় কৰে।
পৰীক্ষা নিৰীক্ষা। শিশুসকলক পৰিৱেশ অধ্যয়নৰ জৰিয়তে পৰীক্ষা নিৰীক্ষা কৰাৰ যি কৌশল, সেই কৌশল আয়ত্ত কৰোৱাৰ ক্ষেত্ৰত সহায় কৰিব লাগিব। শিশুসকলে পৰিৱেশক বিষয় যেতিয়া আয়ত্ত কৰিব, পৰিৱেশৰ লগত জড়িত নানান ধৰণৰ বিষয়বস্তুসমূহ তেওঁলোকে পৰীক্ষা কৰিব পাৰিব, নিৰীক্ষণ কৰিব পাৰিব। সেই নিৰীক্ষণৰ ওপৰত ভিত্তি কৰি তেওঁলোকে সমাধানৰ পথ বিচাৰিব পাৰিব। তাৰপিছতেই হৈছে আমাৰ ধাৰণা বিকাশ। ধাৰণা বিকাশ মানে পৰিৱেশৰ ধাৰণা বিকাশ। পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুসকলৰ মনত যি পৰিৱেশৰ ধাৰণা আছে তাৰ সেই ধাৰণা বিকাশ ঘটাব পাৰে। হয়তো পৰিৱেশ অধ্যয়ন কৰাৰ আগতে বা জন্মৰে পৰা শিশুৰ পৰিৱেশ সম্পৰ্কত কোনো ধাৰণা নাথাকে, যদিও কিছু পৰিমাণে থাকে, হয়তো কেতিয়াবা ভুলো হ'ব পাৰে। কিন্তু আমি পৰিৱেশ অধ্যয়ন, পৰিৱেশ শিক্ষাৰ জৰিয়তে শিশুসকলক সেই ধাৰণাসমূহ, পৰিৱেশৰ ধাৰণাসমূহ কেনেকৈ বিকাশ ঘটাম, তেওঁলোকক পৰিৱেশ মানেনো কি, তাৰ উপাদান প্ৰকাৰ, পৰিৱেশৰ লগত আমি মানুহ কেনেকৈ ওতঃপ্ৰোতভাৱে জড়িত হৈছোঁ, এই সকলো সমাহাৰ জ্ঞানৰ যেতিয়া তেওঁলোকক আমি বিকাশ ঘটাব পাৰিম, তেতিয়াহে আমি ক'ব পাৰিম যে আমাৰ পৰিৱেশ অধ্যয়ন বিষয়টো ফলপ্ৰসূ হৈছে। এনেধৰণৰ কিছুমান আমি মূল্যবোধৰ ভাৱ পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুসকলৰ মনত জগাই তুলিব পাৰোঁ। এতিয়া আমি আলোচনা কৰিবলৈ ওলাইছোঁ ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005 সাপেক্ষে প্ৰাথমিক স্তৰত পৰিৱেশ অধ্যয়ন শিকন শিক্ষণৰ পৰিসৰসমূহ। ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005 কি কাৰণে বা কি কি পৰিসৰসমূহ উল্লেখ কৰিছে, যাৰ ওপৰত ভিত্তি কৰি পৰিৱেশ অধ্যয়ন বিষয়টো প্ৰাথমিক পৰ্যায়ত সন্নিৱিষ্ট কৰা হৈছে। শিশুৱে সেই পৰিৱেশতে বেছিকৈ শিকে য'ত শিশুৱে নিজৰ পচন্দৰ পৰিৱেশৰ লগত পৰ্যবেক্ষণ আৰু আন্তঃকৰ্মৰ জৰিয়তে অভিজ্ঞতা লাভ কৰিবলৈ সক্ষম হয়। গতিকে শিশুক শিশুকেন্দ্ৰিক শিক্ষাৰ জৰিয়তে বাস্তৱ পৰিৱেশৰ জ্ঞান দিয়াটো নিতান্তই প্ৰয়োজন। আমি সকলোৱে জানো শিশুসকলে বেছিভাগ সময়ে পৰিৱেশৰ কোলাতেই বিচৰণ কৰে। তেওঁলোকে পৰিৱেশৰ জৰিয়তেই শিকি ভাল পায়। পৰিৱেশৰ লগত খাপ খুৱাই যেতিয়া শিশুসকলক শিশুকেন্দ্ৰিক শিক্ষা দিয়া হয় তেতিয়াহে শিশুসকল মনোগ্ৰাহী হয় ন ন পৰিৱেশৰ সম্বন্ধে শিকিবৰ কাৰণে। সেয়েহে ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰে ইয়াৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005 মতে পৰিৱেশ অধ্যয়নৰ লক্ষ্য হ'ল শিশুক পৰিচিত বাস্তৱ পৰিৱেশৰ মুখামুখী হ'বলৈ দিয়া, পৰিৱেশ পৰ্যবেক্ষণ বিশ্লেষণ তথা সংৰক্ষণ কৰা যাতে বহনক্ষম ক্ষমতা বিকাশ সাধন কৰিব পাৰে, অৰ্থাৎ যাতে বহন সক্ষম বিকাশ সাধন কৰিব পৰা যায়। সেয়ে ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005 গুৰুত্ব আৰোপ কৰিছে যে শিশুক বাস্তৱ পৰিৱেশৰ লগত যাতে মোকামিলা কৰিব পাৰে তাৰ বাবে তেওঁলোকক সক্ষম কৰিব লাগে। শিশুৱে যাতে যি আমাৰ প্ৰযুক্তিবিদ্যাৰ লগত, ন ন আৱিষ্কাৰৰ লগত খাপ খুৱাই আগবাঢ়ি যাব পাৰে, সেই ক্ষেত্ৰত আমাৰ পৰিৱেশ অধ্যয়নে গুৰুত্ব প্ৰদান কৰিব লাগে। এই ক্ষেত্ৰত আমাৰ ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005 গুৰুত্ব প্ৰদান কৰিছে। এতিয়া ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005 সাপেক্ষে প্ৰাথমিক স্তৰত পৰিৱেশ অধ্যয়নৰ পৰিসৰসমূহ আলোচনা কৰোঁ আহক। পৰিৱেশ অধ্যয়নৰ পৰিসৰ অতি বিশাল, যেনে পৰিৱেশৰ বিষয় শিকা অৰ্থাৎ লাৰ্ণিং এবাউট এনভাইৰমেণ্ট, পৰিৱেশৰ জৰিয়তে শিকা লাৰ্ণিং থ্ৰু এনভাইৰমেণ্ট, পৰিৱেশৰ কাৰণে শিকা লাৰ্ণিং ফৰ এনভাইৰমেণ্ট। এতিয়া আমি আলোচনা কৰিবলৈ ওলাইছোঁ প্ৰথমটো পৰিসৰ, পৰিৱেশৰ বিষয়ে শিকা। পৰিৱেশ অধ্যয়নৰ অন্যতম পৰিসৰ হৈছে পৰিৱেশৰ বিষয়ে শিকা, পৰিৱেশক জনা, পৰিৱেশক ব্যৱহাৰ কৰা আৰু পৰিৱেশক সংৰক্ষণ কৰা। এই সকলো দিশ পৰিৱেশ অধ্যয়নত অন্তৰ্ভুক্ত হৈ থাকে। পৰিৱেশ অধ্যয়নত কি কি বস্তুসমূহ অন্তৰ্ভুক্ত হৈ থাকে যিসমূহে আমাক পৰিৱেশৰ বিষয়ে জনাত সহায় কৰে? আমি পৰিৱেশৰ থাকিলে আমি পৰিৱেশৰ বিষয়ে আমি জানিব লাগিব। কেনেকৈ জানিম? পৰিৱেশত থাকিলে আমি নিজকে পৰিৱেশৰ লগত খাপ খুৱাই, পৰিৱেশৰ লগত আমি বন্ধুসুলভ ব্যৱহাৰ কৰি পৰিৱেশনো কি, পৰিৱেশক কেনেকৈ আমি সুচাৰুৰূপে ব্যৱহাৰ কৰিম,
পরিবেশনো কেনেক আমি সংরক্ষণ করেম, পরিবেশের প্রতি আমি নিজক কেনেক সজাগ করে তুলিম, এই সকলখিনি পরিবেশের বিষয়ে শিকা এই পরিবেশ এই পরিসরটোর ভিতর অন্তর্ভুক্ত হয়ে আছে। এতিয়া আমি আলোচনা করবলে ওলাইছো পরিবেশের জড়িয়তে শিকা, অর্থাৎ লার্নিং থ্রু এনভাইরনমেন্ট। পরিবেশ অধ্যয়নত শিশুয়ে করি শিকা দিকটো বারুকয়ে গুরুত্ব দিয়া হয়, যত শিশুয়ে পরিবেশের লগত আন্তঃক্রিয়ার জড়িয়ে অভিজ্ঞতা আহরণ করে জ্ঞান আর বোধ গঠন করবেন। ছাত্র ছাত্রীক পরিবেশের লগত সম্পর্ক স্থাপন করে শিকার সুবিধা দিয়াটো পরিবেশ অধ্যয়নের আন এক পরিসর। পরিবেশ অধ্যয়নের আন এক পরিসর হয়েছে পরিবেশের জড়িয়ে শিকা, অর্থাৎ পরিবেশের লগত নিজকে খাপ খুয়াই শিকা। আমি পরিবেশক লগত পরিবেশের জড়িয়ে কেনেকুয়া ধরনের কথা শিকিব পারো। শিশুক শিশুয়ে সদায় করি শিকার উপর করি শিকা বস্তুটা বেশি ভাল পায়, কারণ তেতিয়া তেওঁলোকে যিকোনো একটা বস্তু বেশিকৈ শিকিব পারে, সেই বস্তুটো শিকিবলৈ তেওঁলোকে যথেষ্ট পরিমাণে মনোগ্রাহী হয়ে উঠে। গতিকে আমি যেতিয়া যিকোনো একটা বিষয়বস্তু শিশুসকলক পরিবেশের জড়িয়ে অর্থাৎ পরিবেশের সহায়ত আমি যেতিয়া শিকাবলৈ যাওঁ, তেওঁলোকক পরিবেশের লগত খাপ খুয়াই যেতিয়া আমি শিকাবলৈ যাওঁ, তেতিয়া শিশুসকলে অতি সোনকালে সেই বস্তুটো আয়ত্ত করিব পারে। এইটো এটা অন্য এক পরিবেশ অধ্যয়নের পরিসর, যার উপর আমার রাষ্ট্রীয় কারিকুলাম আধার 2005-এ গুরুত্ব আরোপ করেছে। অন্য এক পরিবেশ হয়েছে পরিবেশের কারণে শিকা, লার্নিং ফর এনভাইরনমেন্ট। পরিবেশ অধ্যয়নত পরিবেশের কারণে শিকিবলগিয়া বহু কথাতে গুরুত্ব প্রদান করা হয়, যেনে পরিবেশ সম্বন্ধীয় দৃষ্টিভঙ্গি, প্রমূল্য, অভ্যাস, আচরণ, পরিবেশের প্রতি দায়বদ্ধতা তথা বহনক্ষম সমাজ গঠনের মনোভাব। এতিয়া আমি পরিবেশের কারণেও শিকিব লাগে। পরিবেশের কারণে আমি কিয় শিকিব লাগে? যেতিয়া আমি পরিবেশের কারণে শিকিম, তেতিয়াহে আমি জানিম, উপলব্ধি করিব পারিম যে পরিবেশনো সংরক্ষণ করার প্রয়োজনীয়তানো কি, পরিবেশের প্রতি প্রমূল্যবোধ ভাব জগাই তোলার প্রয়োজনীয়তানো কি, পরিবেশের প্রতি যোগাত্মক দৃষ্টিভঙ্গি গড়ি তোলার প্রয়োজনীয়তানো কি। এই সকলো জ্ঞান পাবর কারণে পরিবেশের সকলো জ্ঞান আমি পাব পারো পরিবেশের জড়িয়ে, সেয়ে আমি পরিবেশের কারণেও শিকিব লাগে, তেতিয়াহে আমি পরিবেশনক সুচারুরূপে ব্যবহার করিব পারিম আর আমার পরিবেশন যাতে ভবিষ্যৎ প্রজন্মেও সুচারুরূপে জীবন নির্বাহ করিব পারে তার উপরতো আমি গুরুত্ব আরোপ করিব পারিম। গতিকে পরিবেশ অধ্যয়নের পরিসর ইমান বহল যে শিশুয়ে ইয়ারপরা পরিবেশক জনা বা বুজার উপরই নানান দিকসমূহ বিকাশ ঘটে, যেনে ইতিবাচক দৃষ্টিভঙ্গি, প্রতিটো জীবর প্রতি সন্মান, যত্ন, প্রকৃতির সংরক্ষণ, সহযোগিতা, দায়বদ্ধতা, পরিবেশের গুণগত মানর বিকাশ ইত্যাদি। পরিবেশের পরিসর অকল মাথো এই তিনিওটাই নহয়, পরিবেশ অধ্যয়নের পরিসর অতি বিশাল। বিশাল কিছুমান বিষয়বস্তু আগুরি আছে, যেটো উপর গুরুত্ব আরোপ করাটো নিতান্তই প্রয়োজন। যেনে আমি আগতেও আলোচনা করেছো পরিবেশের প্রতি ইতিবাচক দৃষ্টিভঙ্গি, দায়বদ্ধতা, পরিবেশের প্রতি সন্মান, পরিবেশ প্রতি বন্ধুসুলভ মনোভাব, প্রকৃতিক কেনেকৈ আমি সংরক্ষণ করিম, এই সকলোবিলাকৰ কারণে প্রমূল্যবোধর ভাব জগাই তোলাটো নিতান্তই প্রয়োজন। গতিকে ইয়াত আমি আলোচনা করিলো আমার পরিবেশ অধ্যয়ন বিষয়টোত অন্তর্নিহিত প্রমূল্যসমূহ, আর সেই অন্তর্নিহিত প্রমূল্যসমূহে শিশুসকলের বিকাশত কেনেকৈ সহায় করে, আর তার লগতে আমি আলোচনা করিলো পরিবেশ অধ্যয়নের জড়িয়ে আমি কেনেকুৱা প্রমূল্যবোধের ভাব জগাই তুলিব পারো। তারপরে আমি আলোচনা করিলো যে পরিবেশ অধ্যয়ন বা পরিবেশ উপর গুরুত্ব আরোপ করার প্রয়োজনীয়তা কি, তার বিষয়ে আমি কিছু হয়তো আভাস পালো। আর অবশেষত আমি আলোচনা করিলো এতিয়া রাষ্ট্রীয় কারিকুলাম আধার 2005
তার সাপেক্ষে প্রাথমিক পর্যায়ত অর্থাৎ পরিবেশ অধ্যয়ন শিক্ষণ শিকণৰ পৰিসৰসমূহ। আজিলৈ ইয়াতে সামৰিছোঁ, পুনৰবাৰ লগ পাম, নমস্কাৰ।